আজমলক দেখি গা উঠিল মুখ্যমন্ত্রী, নিজৰ বিফলতা স্বীকাৰ কৰিলে নেকি মুখ্যমন্ত্ৰীয়ে? আজমলকে গুৰু মানিলে মুখ্যমন্ত্ৰীয়ে। আজমল মুখ্যমন্ত্ৰী হ'ব বুলি ত্ৰাসিত কৰিছিল ভোটাৰক। আজমল নহ'ল মুখ্যমন্ত্ৰী, হ'ল হিমন্ত বিশ্ব শৰ্মা। কিন্তু এতিয়া আজমল হ'ল মুখ্যমন্ত্ৰীৰ বাবে আদৰ্শ। বিগত বিধানসভাৰ নিৰ্বাচনত বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰ অভিযানত সকলোতকৈ গুৰুত্বপূৰ্ণ দায়িত্ব বহন কৰিছিল। সেই প্ৰচাৰ অভিযানৰ প্ৰতিখন সভাতেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখেৰে কেৱল এটা বাক্যই সঘনাই উচ্চাৰিত হৈছিল। বাক্যটো আছিল, বিজেপিক ভোট নিদিলে আজমল মুখ্যমন্ত্ৰী হ'ব। আজমল মুখ্যমন্ত্ৰী হোৱাৰ ভয়তে অসমৰ জনতাই দলে বলে ভোট দি জয়ী কৰিলে বিজেপিক। আনকি সেই সময়তে তেওঁ বিজেপি শাসনলৈ আহিলে দিছপুৰৰ 100 মিটাৰ ব্যাসাৰ্থৰ ভিতৰত বদৰুদ্দিন আজমলৰ প্ৰৱেশ নিষিদ্ধ কৰিব বুলিও ঘোষণা কৰিছিল। অৱশ্যে বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজৰ প্ৰতিশ্ৰুতি পালন নকৰিলেও কিন্তু অসমৰ জনতাই তেওঁৰ আহ্বানৰ প্ৰতি 100% সঁহাৰি জনালে। বিপুল সংখ্যক ভোটেৰে বিজয়ী হৈ অসমৰ মুখ্যমন্ত্ৰীৰ আসনত বহিল ডক্টৰ শৰ্মা। শৰ্মাৰ কাৰ্যকালৰ ইতিমধ্যে 2 বছৰ অন্ত পৰিল। কিন্তু অপ্ৰয়োজনীয়ভাৱে নিৰ্মাণ কাৰ্য হাতত লোৱাৰ বিপৰীতে শিক্ষাৰ ক্ষেত্ৰত বিশেষ কোনো উন্নয়ন কৰিব পৰা নাই শৰ্মাৰ চৰকাৰে। প্ৰতিদিনে ইখনৰ পাছত সিখনকৈ চৰকাৰী বিদ্যালয় বন্ধ হৈছে। কিছুসংখ্যক মহাবিদ্যালয়ক বিশ্ববিদ্যালয় পৰ্যায়লৈ উন্নীত কৰাৰ কথা ঘোষণা কৰিও সাময়িকভাৱে বাতিল কৰা মেডিকেল কলেজত ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ স্বীকৃতি বাতিল আদিৰ দৰে বাতৰি আহে প্ৰতিদিনেই সংবাদ শিৰোনাম দখল কৰি আহিছে। Super 60, Super 90 খোলক অসমত, আজমলক অনুকৰণ কৰাৰ আহ্বান মুখ্যমন্ত্ৰী। দৈনিক বন্ধ হৈছে চৰকাৰী বিদ্যালয়, উচ্চ নিৰীক্ষেৰে খুলিছে নিজাকৈ বন্দা ইণ্টাৰনেশ্যনেল। পুনৰ বন্ধ হ'ব 2000 চৰকাৰী স্কুল, বিপৰীতে খুলিব 2000 মদৰ দোকান। চলিত বৰ্ষৰ সৰ্বভাৰতীয় স্তৰত অনুষ্ঠিত নীট পৰীক্ষাত আজমল Super 40ৰ ছাত্ৰ ছাত্ৰীয়ে উৎকৃষ্ট ৰিজাল্ট প্ৰদৰ্শন কৰিলে। মুঠ 250তকৈও অধিক ছাত্ৰ ছাত্ৰীয়ে সৰ্বোৎকৃষ্ট ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। আজমলৰ Super 40 ৰিজাল্টৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুকুৰবাৰে গোগামুখত এক অনুষ্ঠানত অংশ লৈ কয়, আজমলৰ Super 40ৰ এইবাৰ 239গৰাকীয়ে নীট উত্তীৰ্ণ হৈছে। তেওঁলোকে মেডিকেল ইঞ্জিনিয়াৰিঙৰ 30% আসন নিয়োগ আমাৰ আপত্তি নাই, কিন্তু গোটেইখিনি নিলে অলপ বেয়া লাগিবই দিয়কচোন। সেয়ে ধেমাজি লখিমপুৰত Super 60, Super 90 খোলক, এক শৈক্ষিক আন্দোলনৰ প্ৰয়োজন এতিয়া অসমত। বাকী সকলো সমস্যা মোৰ ওপৰত এৰি দিয়ক, মই সমাধান কৰিম। আজমল Super 40ৰ ফলাফল দেখি অসমত শৈক্ষিক আন্দোলন আৰম্ভ কৰিবলৈ আহ্বান জনোৱা মুখ্যমন্ত্ৰীয়ে হয়তো পাহৰি গৈছে যে ৰাজ্যখনত 2001 চনৰ পৰা সৰ্বাধিক সময় শিক্ষামন্ত্ৰীৰ দায়িত্বত আছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, অৰ্থাৎ তেওঁ নিজে। প্ৰয়াত তৰুণ গগৈ দিনতো অতি সক্ৰিয়তাৰে শিক্ষামন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আনকি বিগত বিজেপি চৰকাৰৰ দিনতো শিক্ষামন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এনে এগৰাকী সক্ৰিয় তথা সক্ষম মন্ত্ৰীয়ে বিগত সময়ছোৱাত সৰ্বাধিক সময় শিক্ষা বিভাগৰ দায়িত্বত থকাৰ পাছতো অসমৰ শিক্ষা ব্যৱস্থাৰ ছবিখন পুতৌজনক। আনকি কেৱল তেওঁৰ মুখ্যমন্ত্ৰিত্বৰ দিনতেই, অৰ্থাৎ 2022 চনত অসমত একত্ৰীকৰণৰ নামত তলা ওলমিল 1995খন বিদ্যালয়ত। 2016 চনৰ পৰা 2022 চনৰ মাৰ্চৰ সময়ছোৱাত একত্ৰীকৰণ হৈছিল মুঠ 11,553খন বিদ্যালয় আৰু ঠিক সিমান সংখ্যক বিদ্যালয় বন্ধও হৈছিল। অৱশ্যে ইমানবোৰ চৰকাৰী বিদ্যালয় বন্ধ হৈছে যদিও 2023 চনত আমিনগাঁৱত আৰম্ভ হ'ল স্বয়ং মুখ্যমন্ত্ৰীৰ পৰিয়ালৰে বন্দা ইণ্টাৰনেশ্যনেল স্কুল। চৰকাৰী খণ্ডৰ পয়া লগা অৱস্থাৰ বিপৰীতে আজমলৰ Super 40ৰ ফলাফলে চকু কপালত তুলিছে বহুতৰে। এই ক্ষেত্ৰত এক শৈক্ষিক বিপ্লৱৰ সূচনা কৰিছে বদৰুদ্দিন আজমলে। কিন্তু বিজেপি ক্ষমতালৈ আহিলে দিছপুৰৰ 100 মিটাৰ ব্যাসাৰ্থত সোমাব নোৱাৰা আজমলক মুখ্যমন্ত্ৰীয়ে আদৰ্শ হিচাপে গ্ৰহণ কৰিবলগীয়া অৱস্থা এটা তেওঁৰ দিনতে কিয় হ'ল, সেইটোহে ৰহস্যৰ বিষয় হিচাপে বিবেচিত হৈছে।